বিচাৰিছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ আপুনি যদি দিন হাজিৰা কৰে তেনেহলে আপোনাৰ বাবে ভাল খবৰ কেন্দ্ৰীয় চৰকাৰে দিন হাজিৰা কৰা শ্ৰমিকৰ বাবে লৈ আহিছে ভাল খবৰ যত কোৱা হৈছে দৈনিক মজুৰি বৃদ্ধি পাব দুৰ্গা পূজাৰ পূৰ্বে এতিয়া দিন হাজিৰা কৰা শ্ৰমিকক ভাল খবৰ দিলে চৰকাৰে 800 টকাৰ পৰা 1000 টকালৈকে বৃদ্ধি পাব শ্ৰমিকৰ দৈনিক মজুৰি ৰাজমিস্ত্ৰীকে ধৰি ঔদ্যোগিক প্ৰতিষ্ঠানত কাম কৰা শ্ৰমিকৰ বৃদ্ধি পাব মজুৰি যত 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হ'ব এই নিৰ্দেশ আমি হবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ভাল খবৰ এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছো দিন হাজিৰা কৰা শ্ৰমিকৰ বৃদ্ধি পাব দৈনিক মজুৰি আপুনি যদি দিন হাজিৰা কৰি ঘৰৰ পৰিয়াল পোহপাল দিছে তেনেহলে আপোনাৰ বাবে ভাল খবৰ দুৰ্গা পূজাৰ পূৰ্বে দিন হাজিৰা কৰা শ্ৰমিকক ভাল খবৰ দিলে চৰকাৰে 800 টকাৰ পৰা 1000 টকালৈকে বৃদ্ধি পাব শ্ৰমিকৰ দৈনিক মজুৰি পুনৰবাৰ উল্লেখ কৰিছো এটা ভাল খবৰ দিন হাজিৰা কৰা শ্ৰমিকৰ দৈনিক মজুৰি বৃদ্ধি পাব ৰাজমিস্ত্ৰীকে ধৰি ঔদ্যোগিক প্ৰতিষ্ঠানত কাম কৰা শ্ৰমিকৰ বৃদ্ধি হ'ব মজুৰি আৰু 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশ এতিয়া কেন্দ্ৰীয় চৰকাৰে লৈছে এক বৃহৎ সিদ্ধান্ত শ্ৰমিকসকলৰ বাবে ভাল খবৰ শ্ৰমিকৰ ন্যূনতম দৈনিক মজুৰি ধাৰ্য কৰিলে এতিয়া চৰকাৰে পুনৰবাৰ উল্লেখ কৰিছো এটা ভাল খবৰ যিসকল লোকে দিন হাজিৰা কৰি ঘৰৰ বা পৰিয়াল পোহপাল দি আহিছে তেখেতসকলৰ বাবে ভাল খবৰ যে তেখেতসকলৰ দৈনিক মজুৰি বৃদ্ধি পাব ইয়াৰ পূৰ্বে যদি আপুনি 400 টকা পাইছিল বা 300 টকা যদি পাইছিল বা 500 টকা পাইছিল কিন্তু এতিয়াৰ পৰা আপোনালোকৰ দৰমহা বৃদ্ধি পাব দৰমহা নহয় ঠিক দৈনিক মজুৰি বৃদ্ধি পাব অৰ্থাৎ 800 টকাৰ পৰা 1000 টকালৈকে লাভ কৰিব অৰ্থাৎ যদি দৰমহা হিচাপে চোৱা যায় তেনেহলে মাহেকত আপুনি 30,000 টকা পৰ্যন্ত লাভ কৰিব পুনৰবালৈ কৰিছো এটা ভাল খবৰ দিন হাজিৰা কৰা শ্ৰমিকৰ বৃদ্ধি পাব দৈনিক মজুৰি দুৰ্গা পূজাৰ পূৰ্বে দিন হাজিৰা কৰা শ্ৰমিকক ভাল খবৰ দিলে এতিয়া কেন্দ্ৰীয় চৰকাৰে ভাল খবৰ লৈ অহা দেখিবলৈ পোৱা গৈছে 800 টকাৰ পৰা 1000 টকালৈকে বৃদ্ধি পাব শ্ৰমিকৰ দৈনিক মজুৰি কেইবাটাও কেটাগৰীত এতিয়া বিভক্ত কৰা হৈছে কেইবাটাও ভাগত বিভক্ত কৰা হৈছে গতিকে তেখেতসকলৰ বাবে ভাল খবৰ যিসকল শ্ৰমিক আছে দিন হাজিৰা কৰি চলা শ্ৰমিক আছে তেখেতসকলৰ এনেদৰে এতিয়া দৈনিক মজুৰি বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু য'ত কোৱা হৈছে যে 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হ'ব এই নিৰ্দেশ আৰু তাৰে পাছত যিসকল শ্ৰমিক আছে তেখেতসকলে লাভ কৰিব 800ৰ পৰা 1000 টকালৈকে অৰ্থাৎ তাতো কেইটামান ভাগ কৰা হৈছে আৰু সেইকেইটা ভাগৰ ভিতৰত যদি কোৱা হয় চোৱা হয় আফটাৰ ৰিভিজন মিনিমাম ৱেজ ৰেট ইন এৰিয়া এ ফৰ ৱৰ্কাৰ্ছ ইন কনষ্ট্ৰাকশ্যন চুইপিং ক্লিনিং লোডিং এণ্ড আনলোডিং ফৰ আনস্কিল ৱৰ্ক উইল বি ৰিচ 783 ৰুপিজ এ ডে দৈনিক এইসকল লোকে যিসকল আছে লোডিং আনলোডিং সৈতে জড়িত ক্লিনাৰ আছে চুইপাৰ আছে কনষ্ট্ৰাকশ্যনৰ বিভিন্ন নিৰ্মাণ কাৰ্যৰ সৈতে জড়িত শ্ৰমিকসকল তেখেতসকলৰ দৈনিক মজুৰি হ'ব 783 টকা অৰ্থাৎ যদি মাহেকৰ হিচাপত চোৱা যায় তেনেহ'লে 20,358 টকা লাভ কৰিব সেইসকল শ্ৰমিকে আৰু সমান্তৰালভাৱে ছেমি স্কিল যিসকল শ্ৰমিক আছে তেখেতসকলে লাভ কৰিব দৈনিক 868 ৰুপিজ আৰু মাহেকত যদি চোৱা যায় দৰমহা আকাৰত যদি চোৱা যায় তেনেহ'লে দেখিবলৈ পাব সেই তেখেতসকলে লাভ কৰিব 22,568 টকা প্ৰতিটো মাহত লাভ কৰিব আৰু সমান্তৰালভাৱে ফৰ স্কিল ক্লেৰিকেল এণ্ড ৱাৰ্ডছ উইডাউট আৰ্মছ ৰিচ কোৱা হৈছে যে 954 টকা লাভ কৰিব দৈনিক প্ৰতিদিনে 954 ৰুপিজ লাভ কৰিব আৰু তেখেতসকলৰ দৰমহা হিচাপত যদি আকাৰত যদি চোৱা হয় তেনেহ'লে লক্ষণীয়ভাৱে তেখেতসকলৰ হ'বগৈ 24,804 টকা আৰু সমান্তৰালভাৱে কোৱা হৈছে হাই স্কিল যিসকল উচ্চ প্ৰশিক্ষণপ্ৰাপ্ত লোক আছে বা শ্ৰমিক আছে হাই স্কিল আছে তেখেতসকলৰ বাবেও দৈনিক মজুৰি বৃদ্ধি হ'ব তেখেতসকলে লাভ কৰিব দৈনিক 1,035 টকাকৈ আৰু সেয়া হ'বগৈ প্ৰতিটো মাহৰ দৰমহা আকাৰত যদি চোৱা যায় তেনেহ'লে পাব তেখেতসকলে 26,910 টকা আৰু এই যি সিদ্ধান্ত লোৱা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা তাত কোৱা হৈছে 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাৰ বাবে এতিয়া বিভিন্ন ঔদ্যোগিক প্ৰতিষ্ঠানত কৰ্মৰত শ্ৰমিকসকল বা বিভিন্ন ৰাজমিস্ত্ৰীকে ধৰি অন্যান্য নিৰ্মাণ কাৰ্যৰ সৈতে জড়িত শ্ৰমিকসকল আৰু লক্ষণীয়ভাৱে তেখেতসকলৰ কিন্তু এই যি শ্ৰমিকৰ যিটো পৰ্টেল আছে ই শ্ৰম পৰ্টেলত তেখেতসকলৰ নাম অন্তৰ্ভুক্ত হ'ব লাগিব আৰু এইসকল শ্ৰমিকৰ বাবে ভাল খবৰ তেখেতসকলে লাভ কৰিব এনেদৰে দৈনিক মজুৰি অৰ্থাৎ দৈনিক মজুৰি এতিয়া বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে য'ত শ্ৰমিকসকলৰ ন্যূনতম দৈনিক মজুৰি ধাৰ্য কৰা পৰিলক্ষিত হৈছে য'ত 783 টকাৰ পৰা 1,035 টকালৈকে বিভিন্ন কেটেগৰীত বিভক্ত কৰি এইসকল শ্ৰমিকৰ
দৰমহা বা দৈনিক মজুৰি বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এক প্ৰকাৰে শ্ৰমিকসকললৈ দুৰ্গা পূজাৰ প্ৰাক্ষণত কেন্দ্ৰীয় চৰকাৰে লৈ আহিলে ভাল খবৰ। যিসকল লোকে দিন হাজিৰা কৰি ঘৰ বা পৰিয়াল পোহপাল দিছে তেখেতসকলৰ বাবে এই জৰুৰী খবৰটো ভাল খবৰ, অতিকে গুৰুত্বপূৰ্ণ খবৰ যে তেখেতসকলৰ দৰমহা আকাৰত যদি চোৱা যায় তেনেহ'লে 20,000ৰ ওপৰত তেখেতসকলে লাভ কৰিব আৰু সমান্তৰালভাৱে তেখেতসকলৰ দৈনিক মজুৰি 700-800 টকাৰ পৰা ন্যূনতম 1,000 টকালৈকে তেখেতসকলে লাভ কৰিব বুলি জানিবলৈ দিছে আৰু কেন্দ্ৰীয় চৰকাৰে জনাইছে এই ভাল খবৰটো।